চানকীয় ভি ব্লগৰ নতুন দা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক ভালে আছে আৰু আপোনালোকৰ যি খবৰ আছে সেয়া কমেণ্টত জনাব নাপাহৰিব। আৰু আজি আমি বনাম চিকেন কোফটা কাৰী। ফাৰ্ষ্ট টাইম বনাম, মই এনেই ৰেষ্টুৰেণ্টত খাইছোঁ কিন্তু ঘৰত নিজে বনাই চিকেন কোফটা কাৰীটো খোৱা নাই। তো আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম। তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব বুলি। ইয়াৰ উপৰি মোক বহুতে সুধিছিলে যে APSC কোচিং ক'ত কৰি আছা বুলি। মই গুৱাহাটী ভঙাগড়ৰ লুচেন আইএছত কৰি আছোঁ। আপোনালোকে যদি কৰিব বিচাৰিছে তেতিয়াহ'লে কৰিব পাৰিব। বৰ্তমান যিহেতু ক'ভিডৰ কাৰণে বন্ধ হৈ আছে, সেইকাৰণে অনলাইন ক্লাছ হৈ আছে। আপোনালোকে যদি কোনোবাই জইন কৰিম বুলি আহিছে কৰিব পাৰিব। অহা 11 জুলাইৰ পৰা নতুনকৈ এটা বেটছ আৰম্ভ হ'ব। গোটেইখিনি ডিটেইলছ মই স্ক্ৰীণত দিছোঁ, আপোনালোকে চাব পাৰিব। ইয়াৰ উপৰি মই গোটেইখিনি ডিটেইলছ ডেছক্ৰিপশ্যন দিছোঁ, তাৰ যদি আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আৰু এই কোচিংটো অকল APSC বুলি নহয়, আপোনালোকে যদি কিবা জুনিয়ৰ এছিষ্টেণ্টৰ এক্সাম দিম বুলি আহিছে সেইবিলাক যদি পূৰাই দিছে সেইবিলাকতো কামত আহিব। তো যদি আপোনালোকে কোচিংটো ল'ম বুলি আহিছে তেতিয়াহ'লে কণ্টেক্ট কৰিব। তো বলক এতিয়া যোনটো চিকেন কোফটা কাৰী ভিডিঅ' আছে সেইটো আৰম্ভ কৰোঁ। তো চিকেন কোফটা কাৰী বনাবলৈ এইখিনি বস্তু মই ৰেডি কৰি লৈছোঁ। প্ৰথমতে ইয়াতে আছে মাংস। এইখিনি মাংসখিনি বনলেছ হয়, মানে আপোনালোকে হাৰ্ডিটো অঁতৰাই পেলাই আপোনালোকে মাংসখিনি পিচি ল'ব। সেয়া চাওক, দেখিছেনে মিক্সিত ধুনীয়াকৈ পিচি লৈছোঁ, সাৰ যাতে নাথাকে, কাৰণ সাৰ থাকিলে মিক্সিটো বেয়া হোৱাৰ চান্স আছে। তাৰপিছত এইফালে আছে মছলাখিনি, এইফালে হৈছে ৰেড চিলি, গৰম মছলা, ধনিয়া, নিমখ, হালধি, জিৰা, আৰু এইফালে আছে ৰাফলি পিচি লোৱা পিঁয়াজ আৰু জলকীয়া, ইয়াৰ এচামুচলৈ হ'ব। তাৰপিছত এইফালে আছে আদা নহৰু পেষ্ট, এইটো ভালকৈ পিচিব। তাৰপিছত এইফালে 3টা বিলাহী পিচি লৈছোঁ, আৰু ইয়াৰ আছে পিঁয়াজৰ পেষ্ট। ইয়াৰ উপৰি আমাক দৈখি লাগিব, দৈখিটো এক্সট্ৰাকৈ থোৱা আছে। দৈখিনি আছে বস্তুখিনি, প্ৰথমতে আমি যোনটো কোফটা আছে সেই কোফটাটো বনাই ল'ব লাগিব। তো এতিয়া আমি মেৰিনেশ্যনটো কৰিম। এইখিনি আছে মাংসখিনি, দেখিছেনে ভালদৰে ধুনীয়াকৈ এনেকৈ পিচি লৈছোঁ। তাৰপিছত যোনটো ৰাফলি পিঁয়াজ যে পিচি লৈছিলোঁ সেইটো দিলোঁ। তাৰপিছত দিম এতিয়া অলপ আদা নহৰু, আদা নহৰুটো আপোনালোকে পূৰা ভালকৈ পিচিব। আৰু এতিয়া দিব লাগিব এইখিনি, এই যোনখিনি যে গুড়া মছলা আছে গুড়া মছলাখিনি ইয়াত দি দিম। লগতে দিব লাগিব অকণমান বেচন। তো ইয়াত বেচন লৈছোঁ, তো এতিয়া দিম অলপ ঘিউ। ঘিউটো যোনটো গৰু ঘিউ আছে গৰু ঘিউটোকে দিছোঁ। তো বস্তুখিনি মেৰিনেশ্যন কৰাৰ পাছত মাংসখিনি আধা ঘণ্টা থৈ দিলোঁ যাতে মছলাখিনি ভালদৰে ছেট হয়। তাৰপিছত এতিয়া কি কৰিম, অকণমান হাতখনতে অলপ ৰিফাইন লৈ লওঁ যাতে বস্তুটো লাগিন ধৰে। তো হাতত নিচিনে তেল সানি ল'লোঁ যাতে বস্তুটো লাগিন ধৰে। এতিয়া আমি কাৰণ বইল বনাব লাগিব, অলপমান পিছে লাগি ধৰিব, এইটো উপায় নাই, বুজিছেনে। তো এনেকৈ ধুনীয়াকৈ বইল বনাই ল'ম। অকণমান কোমল কোমল হৈছে বেচনটো, সেইকাৰণে দিছিলোঁ যাতে অকণমান টান হয়। তো এনেকৈ ধুনীয়াকৈ আপোনালোকে বইল বনাই ল'ব। আৰু ইয়াৰ ফাইনেলি লাডুকেইটা বনাই হৈ গ'ল, কোফটা মানে কোফটা যোনটো লাডু আছে। কিন্তু এতিয়া আমি ইয়াতে স্মক দিব লাগিব। আৰু ইয়াৰ চাওক, মই কয়লাডোখৰ গৰম কৰি আনিলোঁ, দেখিছেনে পূৰা ৰঙা কৰিছোঁ। তাৰপিছত অকণমান দিম এতিয়া ইয়াতে ঘিউ, ধুনীয়া এটা স্মকি ফ্লেভাৰ হৈ যাব। আৰু এইটো চৰিয়া ধুনীয়াকৈ ঢাক মাৰি দিম, বছ এতিয়া ধুনীয়াকৈ স্মকখিনি সোমাব দিওঁ। তাৰপিছত আমাৰ বাকী বনোৱা প্ৰচেছটো আৰম্ভ কৰিম। আৰু ইয়াৰ 15 মিনিটৰ পিছত দেখিছেনে ধুনীয়াকৈ স্মকখিনি হৈ গ'ল। আৰু এতিয়া আমি এইখিনি ফ্ৰাই কৰিব লাগিব গোলকেইটা। তো এতিয়া তেল দিম, ইয়াতে কোফটাখিনি ফ্ৰাই কৰিব লাগিব। তেলখিনি গৰম হ'ল, এতিয়া আমি কোফটাকেইটা দি দিম ধুনীয়াকৈ। বহুত পুৰা একদম নাজুক হৈ আছে। টেপটো পিছে অকণমান খেলি মেলি হৈছে আৰু। আৰু ইয়াৰ চব প্ৰথম ৰাউণ্ডৰ যি কোফটা আছে সেয়া ৰেডি হৈ গ'ল। আৰু এইকেইটা বনাওঁতে খুব সাৱধান হ'ব, মানে খুব ফুটে, সেইকাৰণে বহুত সাৱধান হ'ব, ফুটে যেতিয়া সিজিব নহয়, সিজি সিজি থাকিব, তাত ফুটি ফুটি আহি থাকে। তো কোফটাখিনি নমাই ল'লোঁ, তাৰপিছত যোনকণ তেল থাকিলে যে তাতে এতিয়া দিম লং, ইলাচি, ডালচেনি এইবিলাক, আৰু লগতে দিছোঁ জিৰা। তো এইখিনি গৰম হ'ল, এতিয়া আমি ইয়াতে দিম পিঁয়াজ। পিঁয়াজখিনি ভাজ খালে এতিয়া দিব লাগিব আদা নহৰু পেষ্ট।
আদা নহৰুখিনি অকণমান ভাজি লওঁ। আজ খালে ইয়াতে দিম বিলাহী পেষ্টখিনি এজ আৰু ইয়াত এতিয়া দিব লাগিব মছলাখিনি। কিন্তু বিলাহীখিনি প্ৰথমতে অকণ ভাজি লওঁ, মছলা নিমখ হালধি তো দেখিছেনে এইখিনি ভালদৰে সিজি আছে। এতিয়া আমি দিব লাগিব প্ৰথমতে নিমখ, নিমখটো জোখ অনুযায়ী দিম, অকণমান দিছোঁ কাৰণ কোফটা দিয়া আছে, যদি কম হয় পিছত দিম, কিন্তু প্ৰথমতে নিদিওঁ বাৰু, টেষ্ট কৰি চাব লাগিব, তাৰপিছত নিমখ দিব লাগিব। অলপ দিম হালধি, অলপ দিছোঁ ৰেড চিলি, চামুচ দিছোঁ ধনিয়া, আধা চামুচ দিছোঁ জিৰা, আধা চামুচ দিছোঁ গৰম মছলা আৰু একদম অকণমান দিছোঁ জালুক। এতিয়া এইখিনি লগত ভালদৰে ভাজিব লাগিব, তাৰপিছত ইয়াতে দিব লাগিব অকণমান দৈ। দেখিছেনে কিমান ধুনীয়া গ্ৰেভি বনিছে, দেখিছেনে গ্ৰেভিখিনি সিজি আছে। এতিয়া দিম দৈখিনি, এতিয়া দৈখিনি মই ভালদৰে ফেটি লৈছোঁ, নহ'লে লাডুটো বান্ধি যাব, হৈ যাব। অকণমান দৈ লগত সিজিব দিম, তাৰপিছত ইয়াতে কোফটাকেইটা দিম। অকণমান উতলটা আহক, ভৰাই থাকিম এতিয়া এনেকৈ। সেইখিনি উতল আহিলে এতিয়া আমি ইয়াতে কোফটাকেইটা দি দিম। একেবাৰে ৰাউণ্ড ৰাউণ্ড হোৱা নাই বাৰু ষ্টিল, কিন্তু টেষ্টটো বহুত ধুনীয়া হৈছে। আমি এটা টেষ্ট কৰি চালোঁ কোফটা, আৰু ইয়াত দেখিছেনে ধুনীয়াকৈ সিজি আছে। এতিয়া এতিয়া গৰম পানী দিব লাগিব, বেছিকৈ দিব নাই, অলপ দিলেই হ'ল, আৰু অকণমান লাগিব, এইখিনি এটা সিজিব দিওঁ। তাৰপিছত তাত কেঁচা চিনিয়া থাকিলে ওপৰত কেঁচা চিনিয়া দি খাব পৰা হৈ গ'ল, আৰু লগতে দিম মান ধনিয়া। এতিয়া টেষ্টটো মজা কৰি তুলিব, হৈ গ'ল। আমাৰ যি কোফটা কাৰী আছিলে সেই দিম, দেখিছেনে আৰু এয়া আমাৰ চিকেন কোফটা কাৰী ৰেডি হৈ গ'ল। এতিয়া টেষ্ট কৰিব লাগে, এবাৰ দেখাই দিছোঁ। ৱাও, স্মেলটো কিন্তু বহুত ধুনীয়া আহিছে, দেখিছেনে, এয়া টেষ্ট কৰোঁ। আৰু মোৰ মানে বহুতে সোধে যে টুপিটো কেলৈ পিন্ধি লোৱা, টুপিটো আচলতে কি হয় মানে চুলিটো বহুত কাটিব হৈ আছে, বহুত দীঘল হৈ গ'ল, ওচৰতে মানে ক'ভিডৰ কাৰণে চেলুনখন চুলি কাটিবলৈ যোৱা নাই। যোনটো গ্ৰেভি আছে, গ্ৰেভিটো চব ডাঠ কৰিছোঁ পূৰা, তাৰপিছত কোফটাটো খাম। ৱাও, গোন্ধটো কিন্তু ধুনীয়া আহিছে দেই, পূৰা গৰম গৰম হৈ আছে, ৱাও ধুনীয়া হৈছে, ধুনীয়া হৈছে। এতিয়া কোফটা, তো এইটো কোফটা এটা লৈ লওঁ, ধনিয়া অকণমানো আহিছে, অকণমান খালি জ্বলা হৈছে, ৰেড চিলিটো অকণমান সৰহ হ'ল। ফাৰ্ষ্ট গ্ৰেভিৰ লগত সানি গৰম ভাতকেইটামান, ডালচেনি গোটা আৰু সেয়া, ধুনীয়া টেষ্ট আহিছে, খালি অকণমান জ্বলা হৈছে। এইটো হৈছে কোফটাটো, সেইখিনি পূৰা চফ্ট হৈছে, চাওক। তো এতিয়া আল্টিমেট, আমি এইটো এখন কাবাব বনাই খাইছিলোঁ, ধুনীয়া লাগিছে, এনেকৈ ছেইম প্ৰচেছত চিৰিয়াছলি ধুনীয়া লাগিছে খাই এইটো। মজা, এইটো ভাঙি দিলাম এতিয়া, তো কোফটাটো ভাঙি লওঁ এনেকৈ, ঠিকছেনে, ভাঙি এনেকৈ সানি খাই চাওঁ কেনেকুৱা লাগে, ৱাও মজা লাগিছে,
আল্টিমেট কোফতাটো ধুনীয়া এটা স্মকি ফ্লেভাৰ আছে যিহেতু আমি কয়লা ঘিউ দি স্মক কৰিছিলোঁ যে যদি কোফতাটো আপোনালোকে 50% মান সিজে তেতিয়া ভাল হ'ব তেতিয়া ইয়াতকৈ অকণমান হোৱাইট কালাৰ এটা আহিব তো সেইটো কৰিব পাৰে নিজৰ কথা দিব কিন্তু আমি 80% মান সিজাই লৈছোঁ এতিয়া একদম ধুনীয়া স্মকি ফ্লেভাৰ ভিতৰলৈকে আছে সানি লওঁ খালি অকণমান জ্বলাটো আজি বেছি হৈছে হেঁহাই আছোঁ পুৰা পুরা হয়েছে জ্বলায় রেড চিলিটো পুরা স্ট্রং আসলে আপনাকে বোধ হয় কাশ্মীর মিক্স দিব রেড চিলিটো কমাই দিব আৰু এটা কথা আমাৰ ঘৰত এইকেইদিন জেঠাই ছোৱালীজনী বিয়া আছে যদি আপোনালোকে বিয়া ভিডিঅ' চাব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব বিয়াৰ মানে গোটেই লকডাউনত কেনেকৈ কি কথা হৈছে গোটেইখিনি দেখাব চেষ্টা কৰিম জোৰোণৰ পৰা আদি কৰি একদম বিয়া লাগে হোমৰ লাগে তো আপোনালোকে যদি চাব বিচাৰিছে তেতিয়াহ'লে ভিডিঅ' বনাম যদি আপোনালোকে চাব বিচাৰিছে কমেণ্ট কৰিব আৰু এয়া মই টেষ্ট কৰাওঁ এটা কোফটা লৈ লওঁ দেখিছেনে কোফটাটো কিন্তু বহুত ধুনীয়া চফ্ট হৈছেনে ধুনীয়া চফ্ট হৈছে আজি ভিডিঅ'টো ইমান আছিলে যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব সেইটো অৱশ্যে মোৰ নিজৰ ৰেচিপি নহয় মই চাই পেলাই বনাইছোঁ আৰু অকণমান নিজৰ ষ্টাইলত বনাইছোঁ যদি আপোনালোকে ইচ্ছা কৰিছে তেতিয়াহ'লে ৰেচিপিটো বনাব খাই টেষ্টি লাগিলে আৰু কোফটাটো যদি আপোনালোকে ইয়াতকৈ যদি অকণমান সিজাব বিচৰা তেতিয়াহ'লে আপোনালোকে অকণমান 50% মান সিজাব কিন্তু আমি 80% মান সিজাইছোঁ তেতিয়া ভাল লাগিছে কিন্তু যদি আপোনালোকে 50% মান সিজায় তেতিয়াহ'লে আপোনালোকে গ্ৰেভিত বেছিকৈ সিজাব তো সেইটো কথা আৰু যদি আপুনি ভিডিঅ' চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু যদি বিয়াৰ ভিডিঅ' চাব বিচাৰিছে কমেণ্ট কৰিব সদায় কৰা নিজৰ প্ৰতি বিচাৰ ৰাখিব ভগৱান নামলৈ কাম কৰি যাব দিনা দিয়ক সকলোৱে আৰু সদায় হাঁহিবলৈ চেষ্টা কৰিব ইমানে পৰিছে